সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়া অনুগ্ৰহ কৰি সো হেল্ল' ষ্টুডেণ্টছ কি খবৰ তোমালোকৰ আশা কৰোঁ ভালেই মই ৰিহানেৰে লৈছোঁ আজি এটা নতুন ভিডিঅ' এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ অসমীয়াৰ চেপ্টাৰ 9 নাম হ'ল ভতুৱা আৰু খকুৱাৰ খৰিয়াল এই চেপ্টাৰটোৰ গোটেই কুৱেশ্যন আনচাৰ্ছ দিম সো ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা এতিয়া চোৱা পাঠটোত যে এয়া এই শব্দ অৰ্থবোৰ দিয়া আছে ভতুৱা মানে কি খকুৱা মানে কি জেঠাই অকুমনি এইবোৰ চাই যাবা পৰীক্ষাত আহিব পাৰে তোমালোকৰ ঠিক আছে এতিয়া উত্তৰ দিয়াৰ ক খ গ ঘ আৰু বহলা লিখাৰ ক খ গ চাও বলা আমি ক নম্বৰ প্ৰশ্ন হৈছে ভতুৱা আৰু খকুৱাৰ মাজত কিয় খৰিয়াল লাগিছিল উত্তৰ তোমালোকে লিখিব লাগিব খকুৱাই গাঁওবুঢ়া দেউতাৰ চকীখনত বহাৰ বাবে ভতুৱা আৰু খকুৱাৰ মাজত খৰিয়াল লাগিছিল খ নম্বৰ প্ৰশ্নটো হ'ল ভতুৱাই কোৱা কথাখিনি শুনি খকুৱাই কি কৈছিল উত্তৰ হ'ব ভতুৱাই কোৱা কথাখিনি শুনি খকুৱাই কৈছিল যে ভতুৱাও বৰ লাজমান বুজি পোৱা বিধৰ নহয় গৰাকীৰ ঘৰতে মাছে মঙহে উদৰ পুৰাই খোৱাৰ পাছতো বিয়া সবাহৰ গোন্ধ পালেই চোৱাপাত চেলেকিবলৈ লৰ মাৰে নেক্সট কুৱেশ্যনটো হ'ল লোকৰ চৰুৰ ভজা মাছ চুৰ কৰি মুখ ঠেকেচা খাওঁতে যাৰ জনম গ'ল তাৰ মুখত এতিয়া বৰ বৰ কথা ৰবি আজি তোক মই এশেকাত দিহে এৰিম এই কথাষাৰ কোনে কাক কৈছিল উত্তৰ হ'ব উক্ত কথাষাৰ খকুৱাই ভতুৱাক কৈছিল ঘ নম্বৰ প্ৰশ্ন জানে জেঠাই বৰফৰ দেশতো বোলে কুকুৰ আছে এই কথাষাৰ কোনে কৈছিল বৰফৰ দেশত কুকুৰে কি গাড়ী টানে উত্তৰ হ'ব উক্ত কথাষাৰ অকুমনিয়ে তাইৰ জেঠাইকক কৈছিল বৰফৰ দেশত কুকুৰে স্লেজ গাড়ী টানে এতিয়া বহলা লিখাখিনি চাও ক নম্বৰ কুকুৰ আৰু মেকুৰীৰ আকৃতি আৰু স্বভাৱৰ কি মিল আৰু কি অমিল আছে উত্তৰ হ'ব কুকুৰ আৰু মেকুৰীৰ স্বভাৱ আৰু আকৃতিৰ মাজত থকা মিলসমূহ হ'ল দুয়োটা ঘৰচীয়া প্ৰাণী দুয়োটাৰে শৰীৰত মিহি মিহি নোম আছে দুয়ো চিকাৰী প্ৰাণী দুয়োৰে ঘ্ৰাণ শক্তি তীক্ষ্ণ দুয়োৰে ঠেঙত জোঙা নখ থাকে কুকুৰ আৰু মেকুৰীৰ মাজত থকা স্বভাৱ আৰু আকৃতিৰ অমিলসমূহ হ'ল মেকুৰীৰ আকৃতি সৰু কিন্তু কুকুৰৰ আকৃতি ডাঙৰ মেকুৰীয়ে পানীলৈ ভয় কৰে কিন্তু কুকুৰে নকৰে মেকুৰীৰ মুখখন থুপুকা আৰু ঘূৰণীয়া কিন্তু কুকুৰৰ মুখখন জোঙা আৰু দীঘলীয়া দুয়োৰে খাবলৈ বহা ভংগী আৰু ধৰণ বেলেগ বেলেগ হয় এতিয়া চোৱা দুইটাৰে মিল আৰু অমিল মই পাঁচটাকে দি দিছোঁ পাঁচটা ওপৰত পাঁচটা দিছোঁ তলত চাৰিটা দিছোঁ তোমালোকে যিকোনো তিনিটা লিখিলে হ'ল হ'ব আগবাঢ়িছোঁ বেলেগ প্ৰশ্নলৈ কুকুৰ আৰু মেকুৰীয়ে মানুহৰ কি উপকাৰ সাধন কৰে ইয়াৰ উত্তৰ তোমালোকে লিখিব লাগিব কুকুৰে ঘৰৰ পহৰা কৰি গৃহস্থক সহায় কৰে আৰু কিবা বস্তু হেৰালে বা চুৰ হ'লে বিচাৰি উলিওৱাত সহায় কৰে মেকুৰীয়ে নিগনি এন্দুৰৰ চিকাৰ কৰি গৃহস্থক সহায় কৰে 3 নম্বৰ প্ৰশ্নটো হ'ল তলত দিয়া শব্দবোৰৰ অৰ্থ অভিধান বা শব্দ সম্ভাৰৰ পৰা জানি লৈ বহিত লিখা এতিয়া মই তোমালোকক ডাইৰেক্ট উত্তৰ লিখি দিছোঁ চোৱা উদৰ শব্দৰ অৰ্থ কি পেট চোৱাপাত শব্দৰ অৰ্থ হ'ল পেলনীয়া বা খাই বাকি থাকি যোৱা খাদ্য পেলোৱা পাত চৰু শব্দৰ অৰ্থ হ'ল খাদ্য ৰন্ধা পাত্ৰ এশেকা শব্দৰ অৰ্থ হ'ল শাস্তি দিয়া বিষম মানে হ'ল অসমান উভয় মানে সকলোৱে আকৃতি শব্দৰ অৰ্থ হ'ল আকাৰ থুপুকা মানে ঘূৰণীয়া তীক্ষ্ণ মানে চোকা মানে আকৌ ধাৰ থকা মানে অলপ গৰম গৃহস্থ মানে ঘৰৰ গৰাকী এটা তোমালোকে ধুনীয়াকৈ লিখি লোৱা মই আৰু এবাৰ দেখাই দিছোঁ তোমালোকে লিখি লোৱা এতিয়া আগবাঢ়িছোঁ আন প্ৰশ্নলৈ ইয়াত চোৱাচোন যুক্তাক্ষৰ ভাঙি পঢ়োৱা আৰু লিখোৱা এইকেইটা তোমালোকে চাবা পৰীক্ষাত আহিব পাৰে এতিয়া যে ইয়াত তলত দিয়া আছে তোমালোকৰ শব্দত থকা যুক্তাক্ষৰটো ভাঙি দেখুওৱা আৰু সেই যুক্তাক্ষৰটো ব্যৱহাৰ কৰি দুটাকে শব্দ গঠন কৰা এইটো পৰীক্ষাত আহিব পাৰে গতিকে মই দি দিছোঁ চাই লোৱা গোন্ধ যুক্তাক্ষৰটো ভাঙিলে আমি কি পাওঁ নয়ধেন ধ আছে ইয়াত হয় নয়ধেন ধটো আমাৰ কি যুক্তাক্ষৰ মিলি হৈছে ন যোগ ধ কেনেকৈ আমি গম পালোঁ শুনা নয়ধেন ধ আমি যেতিয়া কওঁ আমি কি যুক্তাক্ষৰ উচ্চাৰণ হোৱা নিচিনা পাওঁ নয়ধেন ধ ন আৰু ধ উচ্চাৰণ হৈছে হয় গতিকে ইয়াত কি আছে ন আৰু ধ আছে এতিয়া নয়ধেন ধ দি আৰু দুটামান শব্দ হ'ল অন্ধ ৰান্ধনি তেনেকৈ অন্তত কি যুক্তাক্ষৰ আছে নত্যন্ত্ৰ আৰু নত্যন্ত্ৰ কি শব্দ মানে বৰ্ণ মিলি হৈছে ন যোগ ত যোগ ৰ হয় এতিয়া এইটো দি দুটা শব্দ হ'ল স্বতন্ত্ৰ নিয়ন্ত্ৰণ তেনেকৈ বুদ্ধি শব্দটোত যুক্তাক্ষৰ কি আছে দৈধেদ ধটো দ আৰু ধ মিলি হৈছে কি দ আৰু কি ধ দন্তীয়া দ আৰু দন্তীয়া ধ এতিয়া ইয়াৰ দ্বাৰা দুটা শব্দ হ'ল বুদ্ধ মানে জানাই তোমালোকে আৰু বৃদ্ধ মানে বুঢ়া এতিয়া নেক্সট শব্দটো হ'ল বিশ্বাসী শব্দত কি যুক্তাক্ষৰ আছে তালিবিয়া শয়বে স্ব
এইটো কি কি বৰ্ডৰ লগ লাগি গঠন হৈছে তালিবিয়া খ যোগ ব এইটো যদি দুটা শব্দ গঠন কৰিলে আমি কি কি কৰিব পাৰো বিশ্ব আৰু বিশ্বাস এতিয়া আহিছো নেক্সট শব্দটোলৈ শব্দ শব্দটোত বৈদাদ্য নামৰ যুক্তাক্ষৰটো আছে হয় এতিয়া বৈদাদ্য নামৰ যুক্তাক্ষৰটো কি কি লগ লাগি হৈছে ব আৰু দ লগ লাগি এই যুক্তাক্ষৰটো হৈছে ইয়াৰ দ্বাৰা দুটা শব্দ হ'ব জব্দ শতাব্দ হ'ব এতিয়া নেক্সট শব্দটো হ'ল জন্তু এই জন্তু শব্দটোত আমাৰ নৈত্যান্তু যুক্তাক্ষৰটো আছে নৈত্যান্তু যুক্তাক্ষৰটো দন্তীয়া ন দন্তীয়া ত আৰু উ মিলি গঠন হৈছে নৈত্যান্তু দি আৰু দুটা শব্দ হ'ল কিন্তু আগন্তুক এইকেইটা চাই যাবা দেই তোমালোকৰ পৰীক্ষাত আহিব পাৰে এইকেইটা এতিয়া নেক্সট আমি চাওঁ বাক্য ৰচনা কৰা তলত কেইটামান শব্দ দিয়া আছে এই শব্দকেইটা দি আমি বাক্য ৰচনা কৰিব লাগে তো ব'লা উত্তৰখিনি চাই লওঁ তত হেৰাই দি বাক্য ৰচনা কৰিলে হ'ব আজি ওচৰতে সাপডাল দেখি মোৰ তত হেৰাই গৈছিল তেনেকৈ জকি উঠিল ৰাজ যদুৰ ওপৰত জকি উঠিল লেও সেও ৰামৰ কুকুৰটোৱে তাৰ ভৰিৰ ওচৰত লেও সেও দি আছে চপ চপাই কুকুৰটোৱে চপ চপাই পানী খাই আছে বাটে পথে মানুহবোৰ বাটে পথে ঘূৰিয়ে ফুৰিছে বন্ধু বান্ধৱীৰ মাজত মিলাপ্ৰীতি থাকিব লাগে ডাঙৰ দীঘল মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক মৰম চেনেহেৰে ডাঙৰ দীঘল কৰে এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ ব'লা ইয়াত কি কৈছে আমাক পাঠটোত তোমালোকে অকুমনি নামৰ ল'ৰা এজনৰ বিষয়ে পাইছা অকুমনি নগৰত বাস কৰে বাবে তেওঁক নগৰীয়া বুলি কৈছে সেইদৰে আমি তেনেকুৱা অনেক শব্দ পাওঁ তেনে শব্দ লিখোহা মানে আমাক কি কৈছে আমাক এটা শব্দ দিয়া থাকিব সেই শব্দটোৰ লাষ্টত আমি কি লগাব লাগিব ইয়াৰ লগ লগাই বা বেলেগ কিবা লগ লগাই আমি নতুন শব্দ এটা গঠন কৰিব লাগিব যেনেকৈ নগৰ শব্দটোৰ লাষ্টত ইয়াৰ লগ লগাই আমি কি কৈছোঁ নগৰীয়া হয় তেনেকৈ আমি গাঁৱত থাকে যি তাক আমি কি বুলি ক'ব পাৰোঁ গাঁৱলীয়া হয় তো এই গোটেইখিনি মই লিখি দিছোঁ ইয়াত চোৱা গাঁৱত থাকে যি গাঁৱলীয়া বনত থাকে যি বনৰীয়া পুহ মানে যি পোহনীয়া ঘৰত ৰাখি পোহে যাক ঘৰচীয়া বেছিকৈ ভাত খায় যি ভতুৱা পেট যাৰ ডাঙৰ পেটুলা এলাহ কৰে যি এলেহুৱা শক আছে যাৰ শকুৱা চাৰি ঠেং আছে যাৰ চাৰি ঠেঙীয়া গাঁৱৰ মুখিয়ালজন গাঁওবুঢ়া মানে এটা কথা তোমালোকে এইকেইটা কি বুলি ক'ব পাৰা এটা শব্দত প্ৰকাশ কৰা বুলি ক'ব পাৰা হয় গতিকে এইকেইটাও ইম্পৰ্টেণ্ট তোমালোকে চাই লোৱা পৰীক্ষাত আহিব পাৰে এতিয়া নেক্সট জানুৱাহা দিয়া আছে জানুৱাহা দি পেলাই কিছুমান জ্যোতি চিহ্ন দিছে যেনেকৈ কমা ছেমিকোলন পাছত দাড়ি প্ৰশ্নবোধক চিন ভাৱবোধক চিন ডেছ চিন এইবোৰ তোমালোকে পঢ়ি ল'বা হ'ব এতিয়া আগবাঢ়িছোঁ নতুন কুৱেশ্যনলৈ এইটো উদাহৰণ দিয়াৰ দৰে শব্দ গঠন কৰি লিখা এই কুৱেশ্যনটো তোমালোকৰ পৰীক্ষাত নাহে একদমেই ইম্পৰ্টেণ্ট নহয় তথাপি মই দি দিছোঁ চাই লোৱা তোমালোকে পৰীক্ষাৰ আগত এই কুৱেশ্যনটো নাচাই গ'লেও তোমালোকৰ একো নহয় কাৰণ পৰীক্ষাত যেতিয়া নাহে এইটো হয় আৰু মই প্ৰায়ভাগ পৰীক্ষাত নহা কুৱেশ্যন নিদিওঁ কিন্তু মাজে মাজে কেইটামান দি দিম চ' এইটো চাই লোৱা এতিয়া বৰ্তমান ৰোৱাৰ উদাহৰণ কি দিছে মৰুৱা হয় তেনেকৈ আমি আৰু শব্দ লিখিব লাগে তেনেকৈ আৰু শব্দ লিখি দিছোঁ চোৱা মই ৰোৱা মৰুৱা ৰোৱা দি আকৌ কি হ'ব বাটৰুৱা হ'ব তেনেকৈ ঘৰুৱা হ'ব উৰুৱা হ'ব বৰুৱা হ'ব হয় তেনেকৈ আকৌ উৱা দি কি হয় শকুৱা হয় আৰু কি হ'ব ভতুৱা হ'ব বৰুৱা হ'ব তেনেকুৱা হ'ব এনেকুৱা হ'ব অ'কে তোমালোকে লিখি লোৱা পৰীক্ষাত নাহে তোমালোকে স্কিপ কৰিব পাৰা এতিয়া এইকেইটা কিন্তু বহুত ইম্পৰ্টেণ্ট সমাৰ্থক শব্দ লিখা সমাৰ্থক শব্দ মানে কি বুজি পাইছা মানে এনেকুৱা শব্দ যিয়ে একে অৰ্থ বুজায় যেনেকৈ ঘৰৰ সমাৰ্থক শব্দ কি হ'ব গৃহ হয় গৃহ আৰু ঘৰ দুইটা একে অৰ্থ বুজায় হ'ব এতিয়া গোটেইখিনি মই ইয়াত ধুনীয়াকৈ লিখি দিছোঁ চাই লোৱা ঘৰৰ সমাৰ্থক শব্দ কি গৃহ আলয় বাসস্থান পৃথিৱীৰ সমাৰ্থক শব্দ কি ধৰণী ধৰা ধৰিত্ৰী ঘূৰণীয়াৰ সমাৰ্থক শব্দ কি গোল বৃত্ত গোলাকৃতি শেষৰ সমাৰ্থক শব্দ সমাপ্ত অন্ত বিষাদৰ সমাৰ্থক শব্দ দুখ বেদনা তেনেকৈ আনন্দৰ বাবে কি হ'ব হৰ্ষ স্ফূৰ্তি বা উল্লাস হ'ব এইকেইটা কোনো ইম্পৰ্টেণ্ট তোমালোকে পৰীক্ষাত যিকোনো এটা লিখিলেই হ'ব যদি পৰীক্ষাত কয় দুটা লিখিব তেতিয়াহে দুটা লিখিবা যদি নকয় তে এটা লিখিলেই হৈ যাব তোমালোকৰ পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট দেই বাৰে কৈছোঁ চাই ল'বা এতিয়া নেক্সটখিনি চাওঁ এই জানুৱাখিনি তোমালোকে পঢ়ি ল'বা পৰীক্ষাত ইমান এটা ইম্পৰ্টেণ্ট নহয় পৰীক্ষাৰ বাবে চ' মই এইখিনি টাইম ৱেষ্ট নকৰোঁ আৰু তেনেকৈ সাঁথৰ ভাঙা আৰু চাই ল'বা আৰু এইখিনিনো পৰীক্ষাত কি আহিব এইখিনি যে তলত দিয়া সম্বন্ধবোৰৰ বাবে আমি আৰু কি শব্দ ব্যৱহাৰ কৰোঁ কাৰ্যৰ কাষৰ খালী ঠাইত লিখা এইখিনিও তোমালোকৰ ইম্পৰ্টেণ্ট নহয় জাষ্ট তোমালোকৰ নলেজ হ'বৰ কাৰণে দিছে তো তোমালোকে চাই ল'বা পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা একদমেই ইম্পৰ্টেণ্ট নহয় চ' মই নিদিওঁ বাকী এইবোৰো চেম পৰীক্ষাত নাহে গতিকে তোমালোকে চাই মাথা গৰম কৰিব লাভ নাই মই এতিয়ালৈকে পাঠটো যি কুৱেশ্যন আনচাৰ দিলোঁ সেইখিনিয়ে তোমালোকে যদি পঢ়া পৰীক্ষাত এই পাঠটোৰ পৰা যি কুৱেশ্যনে নাহক তোমালোকে ধুনীয়াকৈ
আনসাৰ কৰিব পাৰিবা ঠিক আছে সো আজিলৈ বাই বাই লগ পাই আছো নতুন এটা ভিডিঅত যি দিছো পঢ়ি ল'বা কিন্তু দেই পৰীক্ষাৰ বাবে বহুত ইম্পৰ্টেন্ট আৰু যোনবোৰ মই দিয়া নাই সেইবোৰ নাচালে তোমালোকৰ একো নহয় কাৰণ সেইবোৰ স্কিপ কৰিব পাৰিবা পৰীক্ষাত একদমেই নাহে যোৱা তে পঢ়াগে আজিলৈ বাই বাই লগ পাই আছো নতুন ভিডিঅত যোৱা পঢ়াগে যোৱা